নমস্কাৰ বন্ধু বান্ধৱীসকল আছামিজ হেল্থ টিপছ এণ্ড ট্ৰিক্সলৈ আপোনাক স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকলৈ লৈ আহিছোঁ আমবাত বা এলাৰ্জি হোৱা সমস্যাৰ কাৰণ, লক্ষণ আৰু এই সমস্যাৰ কেইটামান ঘৰুৱা প্ৰতিকাৰ অৰ্থাৎ বন দৰৱ যিসমূহ গ্ৰহণ কৰিলে এই সমস্যাৰ পৰা অতি সোনকালে আৰোগ্য লাভ কৰিব পৰা যায়। সেয়েহে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, লগতে কিবা সুধিব লগা থাকিলে কমেণ্ট কৰি সুধিব আৰু এনেধৰণৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব। এলাৰ্জি সমস্যাক আমবাত সমস্যা বুলিও কোৱা হয়। এই সমস্যা হোৱাৰ কাৰণসমূহ হৈছে অখাদ্য খোৱাৰ কাৰণে আৰু তেজৰ দোষত এই ৰোগ সাধাৰণতে হ'ব পাৰে। লগতে বিৰুদ্ধ ভোজন কৰিলেও এই ৰোগ হ'ব পাৰে। ইয়াৰ উপৰিও ফুল, ফল, ধূলি মাকতি আদিৰ যোগেদিও এই এলাৰ্জি সমস্যা হোৱা দেখা যায়। বন্ধু বান্ধৱীসকল, এই সমস্যা হোৱাৰ লক্ষণসমূহ হৈছে ক্ৰমে ছাল প্ৰথমে ৰঙা পৰে, ইয়াৰ উপৰিও খজুৱাই আৰু চকলা চকলা বান্ধে, লগতে কেতিয়াবা গাত বিজবিজোৱাৰ দৰে লাগিব পাৰে। বন্ধু বান্ধৱীসকল, এই সমস্যাৰ বহুতো ঘৰুৱা প্ৰতিকাৰ অৰ্থাৎ বন দৰৱ আছে যিসমূহ গ্ৰহণ কৰিলে এই সমস্যাৰ পৰা অতি সোনকালে আৰোগ্য লাভ কৰিব পৰা যায়। ইয়াৰে প্ৰথম ঘৰুৱা প্ৰতিকাৰ অৰ্থাৎ বন দৰৱটো হৈছে আদাৰ ৰস 20 ml 2-3 বছৰীয়া পুৰণি গুড়ৰ সৈতে খাব লাগে। যদি এনে কৰা হয় তেন্তে এই এলাৰ্জি সমস্যা ভাল হয় আৰু এই সমস্যাৰ পৰা পৰিত্ৰাণ পাব পৰা যায়। বন্ধু বান্ধৱীসকল, এই ঘৰুৱা প্ৰতিকাৰ ক্ৰমে দিনটোত দুবাৰমান ব্যৱহাৰ কৰিব লাগিব আৰু শিশুৰ ক্ষেত্ৰত 5 ml কে খুৱাব লাগে। বন্ধু বান্ধৱীসকল, এই সমস্যাৰ 2 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে তুলসী পাতৰ ৰস আৰু কেঁচা হালধিৰ ৰস মিহলাই যদি খোৱা হয় তেন্তে এই সমস্যা ভাল হয়। এই ঘৰুৱা প্ৰতিকাৰ 2 চামুচকৈ মিশ্ৰণ কৰিব লাগিব, তাৰ পিছত খাব লাগিব আৰু এই ঘৰুৱা প্ৰতিকাৰ দিনটোত দুবাৰমান ব্যৱহাৰ কৰিব লাগে। বন্ধু বান্ধৱীসকল, এই সমস্যাৰ 3 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে পুৰৈ শাকৰ ৰস উলিয়াই আমবাত হোৱা ঠাইত সানিলে আৰু এই এলাৰ্জি হোৱাৰ পিছত বিজবিজোৱা আৰু খজুৱা বা চকলা বন্ধা সমস্যা ভাল হয়। বন্ধু বান্ধৱীসকল, এই সমস্যাৰ 4 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে পচতীয়া পাত খুন্দি খজুৱতি হোৱা ঠাইত প্ৰলেপ দিব লাগে আৰু এই পাতৰ ৰস 20 ml খাব লাগে। যদি এনে কৰা হয় তেন্তে এলাৰ্জি বা আমবাত হোৱা সমস্যা ভাল হয় আৰু এই সমস্যাৰ পৰা অতি সোনকালে পৰিত্ৰাণ পাব পৰা যায়। আৰু সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত 5 ml মান ব্যৱহাৰ কৰিব লাগে। বন্ধু বান্ধৱীসকল, এই সমস্যাৰ 5 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে ভেদাইলতাৰ 8-10 খিলামান পাত ভালদৰে খুন্দি ইয়াৰ পৰা ৰস উলিয়াই ডাঙৰ মানুহৰ ক্ষেত্ৰত 2-3 চামুচমান খালে এই সমস্যা ভাল হয় আৰু সৰু শিশুৰ ক্ষেত্ৰত 1 চামুচমান ব্যৱহাৰ কৰিলেই হ'ব। যদি এনে কৰা হয় তেন্তে এই এলাৰ্জি হোৱা সমস্যা ভাল হয় আৰু এই সমস্যাৰ পৰা পৰিত্ৰাণ পাব পৰা যায় আৰু এই ঘৰুৱা প্ৰতিকাৰ দিনটোত কমে দুবাৰমান ব্যৱহাৰ কৰিব লাগে। বন্ধু বান্ধৱীসকল, এই সমস্যাৰ 6 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে কেঁচা হালধি নিতৌ 50 গ্ৰামকৈ গুড়ৰ লগত 10-15 দিনমান যদি খোৱা হয় তেন্তে এই এলাৰ্জি হোৱা সমস্যা ভাল হয় আৰু এই সমস্যাৰ পৰা পৰিত্ৰাণ পাব পৰা যায় আৰু এই ঘৰুৱা প্ৰতিকাৰ দিনটোত কমে দুবাৰমান ব্যৱহাৰ কৰিব লাগিব আৰু কমে 10-15 দিনমান ব্যৱহাৰ কৰিব লাগে। বন্ধু বান্ধৱীসকল, এই সমস্যা হ'লে কি কি খাব পাৰি? লঘু আহাৰ গ্ৰহণ কৰিব লাগে, লগতে ভেদাইলতা তৰকাৰী কৰি খোৱাটো ভাল। ইয়াৰ উপৰিও তিতা বস্তু খাব পাৰি আৰু কেঁচা হালধিৰ ৰস অতি উপকাৰী। যদি এইসমূহ খোৱা হয় তেন্তে এই সমস্যাৰ পৰা পৰিত্ৰাণ পাব পৰা যায় আৰু এই সমস্যাৰ পৰা অতি সোনকালে আৰোগ্য লাভ কৰিব পাৰি।
বন্ধু বান্ধৱীসকল এই সমস্যা হ'লে কি খাব নালাগে? বিজলুৱা বস্তু খাব নালাগে, লগতে মাটি কঁঠাল খাব নালাগে, ইয়াৰ উপৰিও কঁঠাল খাব নালাগে আৰু যিকোনো বেঙেনা, মাটিমাহ, মাদক দ্ৰব্য, ধূমপান, উৰহি, লগতে বৰা চাউল, বিৰুদ্ধ ভোজন আৰু তিয়ঁহ আদি খাব নালাগে। যিবিলাক বস্তু ব্যৱহাৰ কৰাৰ ফলত বা খোৱাৰ কাৰণে এলাৰ্জি হয়, তেনে বস্তু ব্যৱহাৰ কৰিব নালাগে। আৰু যদি ব্যৱহাৰ কৰা হয় তেন্তে বেছিকৈ এই সমস্যাই গ্ৰাস কৰে, লগতে সমস্যাসমূহ ভাল নহয়। বন্ধু বান্ধৱীসকল, এয়াই আছিল আমবাদ বা এলাৰ্জি হোৱা সমস্যাৰ কাৰণ, লক্ষণ আৰু এই সমস্যাৰ সমাধানৰ ক্ষেত্ৰত কেইটামান ঘৰুৱা প্ৰতিকাৰ অৰ্থাৎ বন দৰৱ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, লগতে কেনে পালে কমেণ্ট কৰি জনাব আৰু এনেধৰণৰ বিভিন্ন বেমাৰৰ ঘৰুৱা প্ৰতিকাৰ অৰ্থাৎ বন দৰৱৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।